দেখিছা, পত্নীৰ কাৰণে ইমান আদৰ, এয়াহে ভাল পুৰুষৰ লক্ষণ। ইমান মৰম কিয় দিলা, অভিয়ৈ সহিব যে নোৱাৰা। আপুনি তেনেহ'লে এটা কাম কৰক, বৰষা ৰুমতে বহকগৈ, তাইও আপোনাক হঠাতে দেখি সুখীও হ'ব আৰু আচৰিতো হ'ব। হয়, মই তাইক লগ পাবলৈ একদম এক্সাইটেড হৈ আছো। আহক আহক। মাইনা, তোমাক নেদেখাকৈ থাকিব নোৱাৰিলো, সেই গুচি আহিলো। ভালে আছা তুমি? সুমা, মা ইয়াতে বহক। আপোনালোকে কথা পাতক, মই চাহৰ ব্যৱস্থা কৰোঁগৈ। চাহ নেলাগে? নাই নাই, নাখালে নহ'ব, আজি প্ৰথম আহিছে, না নকৰিব। অঁ মা, খাব লাগিব, নহ'লে বৰষাই দুখ পাব, নহয়নে বৰষা? অভি, অকণমান আছোঁ। মা তুমি ব'লা, মোক গৈ আছোঁ। টুকু ব'লা, তোমাৰ ককাই মাতিছে। অকে খুৰী, বাই বাই। ব'লা বহক। মা, আপোনালোকক বৰষাই খুব মিছ কৰি আছিলে, অহাত খুব ভাল হ'ল। মা, তোমালোকে মোক এতিয়াও খং কৰি আছা? খং কৰি থাকিলেনো কি হ'ব, কিন্তু তথাপিও বৰষা, মই আহোঁ ৰ'বা। মা, আপোনালোকে ইমান দিনৰ পিছত লগ পাইছে, ভালকৈ কথা পাতক। মাইনা, সঁচাকৈ ঠিকে আছাতো? অঁ মা, আছো। তগৰ, চাহখিনি হ'ল? লওক মা। চোৱা, বৰষাৰ মাক আজি প্ৰথম আমাৰ ঘৰলৈ আহিছে, গতিকে তেওঁৰ আতিথ্যত যাতে একো কম নহয়। তগৰ, তুমি কি বনাম বুলি ভাবিছা? মা, আপুনি একেবাৰে টেনশ্যন নল'ব, মই আৰু নিবেদিতা আছো নহয়। মই আৰু শ'ল মাছ আনিবলৈ কৈছোঁ, ৰঙালাওৰে বনাম। তাৰোপৰি মটৰ পনীৰ আৰু এখন মিক্স ভাজি বনাম বুলি ভাবিছোঁ। অঁ, আৰু মই চিকেন বনাম। মা, তুমি এটা কাম কৰা, পায়স বনোৱা, ভাল লাগিব। মুঠতে সোনকালে কামত ধৰ। কৰি আছো দেখোন মা, মই চাহখিনি দি থৈ আহোঁ। মাৰ গাত আজি ততে নাইকিয়া হৈছে। একদম ঠিক কথা কৈছা, মাৰাৰ গাত ততেই নাই, নতুন বিয়নী পাইছেতো। অঁ দেউতা, সেইটোৱে হয়। এটা কথা দেই, পায়স বনালে কিন্তু মোকো অলপ দিবা। তাৰপিছত আমি মাৰ গালি খাম। অলপ খালে একো নহয় দিয়া, দিবা না? হ'ব হ'ব, দিম যোৱা, মায়ে শুনিলে গালি দিব। হাই ভাল।
নিবেদিতা, মই চব্জি বনাও, তুমি এইখিনি যোগাৰ কৰা। হ'ব। বৌ, যি যি আনিবলৈ কৈছিলা চব আনিছোঁ। মোক আকৌ বজাৰ যাব নক'বা, মই নাযাওঁ। ক'লেই হ'বনে? কিবা লাগিলে দস্তুমত আনিব লাগিব। আরে, তোমার শাহু আহিছে, এইখিনিও কষ্ট করিব নোৱাৰানে? হলেও এতিয়ালৈকে মই পাঁচবাৰমান বজাৰলৈ গলো, এবাৰতে ক'ব নোৱাৰা? আরে, এবাৰতনো কেনেকৈ কম? আমাৰ খাদ্যৰ নতুন নতুন আইডিয়া আহি আছে, নহয়নে বৌ? তোমালোকৰ লগত নোৱাৰি আৰু। বা, চাহ একাপ দেনা। তাই কাম কৰি আছে, ৰবা, মই দি আছো। থেংক ইউ বৌ। থেংক ইউ বৌ। দাদা আহিব নে এতিয়া? বৌয়ে দাদাক ফোন কৰিছিলে, আহি পাবই চাগে অলপ পিছত। বাপৰে, আজি ঘৰত এনেকুৱা আয়োজন হৈছে, মানে এনেকুৱা লাগিছে যেন এজনক নহয় শজন মানুহক খোৱাব নেকি। মাইনা, তুমি এইখন ঘৰত কেনেকৈ থাকিব পাৰিছা? তোমাৰ উশাহ নিশাহ বন্ধ হৈ যোৱা নাইনে? যিজনী ছোৱালীয়ে এ চি অবিহনে এক মিনিটো থাকিব নোৱাৰিছিলা, এতিয়া বিনা এ চিত দিন কটাবলগীয়া হৈছে। মই এটা কথা বুজি পোৱা নাই, যে তুমি নিজকে ইমান কষ্ট কিয় দিছা? কাৰণ মই অভিক ভাল পাওঁ, আৰু সেইটো ভাবিয়েই মই সকলো সহ্য কৰিব পাৰোঁ। হলেও ইয়াত এই সৰু ঘৰখনত ইমানবোৰ মানুহ থাকে, তোমাৰ চাফোকেশ্যন হোৱা নাইনে? যি দেখিছোঁ, এই ঘৰখনত প্ৰাইভেচি বুলিবলৈ একোৱেই নাই সম্ভৱ। আৰু সকলোতকৈ ডাঙৰ কথা, ঘৰত কাম কৰিবলৈ এজন ছাৰ্ভেণ্টো ৰখা নাই। ইচ, কেনেকৈ যে সেইকেইজনীয়ে ঘৰৰ এলান্ধু চাফা কৰি আছিল! তোমাৰো তেনেকুৱা হ'বগৈ নেকি বাৰু? মা, তুমি বেছি টেনচন লৈছা। মোক অভিৰ ঘৰখনে বহুত মৰম কৰে, আৰু জানা, আজিলৈকে মোক এটা কামেই কৰিব দিয়া নাই। কিন্তু কিমান দিনলৈ এনেকৈ চলিবা? তুমি গোটেই জীৱন এনেকৈ কষ্ট কৰি থাকিব পাৰিবা? কোৱা, পাৰিবা? পাৰিম, আৰু পাৰিবই লাগিব, কাৰণ মই এতিয়া এই ঘৰখনৰ বুৱাৰী। মাইনা, মানিছো তোমাৰ বিয়া হৈছে, কিন্তু আমিওতো পৰ হৈ যোৱা নাই। আৰু অভি আৰু তুমি আমাৰ ঘৰতে থাকিব পাৰা। মা, তুমি এইবোৰ কি কৈছা? জানা, অভিয়ে এই ঘৰখনৰ মানুহবোৰক বহুত ভাল পায়, আৰু তোমাৰ এই কথাবোৰ অভিয়ে শুনিলে বহুত দুখ পাব। সো প্লিজ মা, তুমি এইবোৰ কথা নাভাবিবা। মই যে তোমাৰ কষ্ট একেবাৰেই সহ্য কৰিব পৰা নাই জানা। মা, লোৱাই চেকখন, তোমাক যি লাগে কিনি ল'বা। বিশেষকৈ এটা টিভি আৰু এটা এ চি তোমাৰ ৰুমৰ বাবে কিনি ল'বা। মা, বলক। ভাত? মই ভাত
নেখাওঁ বুলি নক'ব মা, আমাৰ মাহঁতে বহুত মৰমেৰে বনাইছে আপোনালৈ, আহক। মা বলা। অ'কে নিবেদিতা, আহা আকৌ। আহিছোঁ বৌ। সোনকালে আহা। আনিলা? অ নিবেদিতা, চিকেন কিন্তু কিছু টেষ্টি বনাইছা দেই, চাবা বৰষাৰ মাকে আঙুলি চেলেকি চেলেকি খাব। সঁচা বৌ, থেংক ইউ। মা আহি আছা, হাত বঢ়া। মাজনী, পায়কখিনি লৈ আহ যা। ঠিক আছে মা। মা, দেউতা অভিভ আৰু এওঁৰ ভাতো বাঢ়িম নেকি? এওঁলোকে পিছত খাব দিয়া, বৰষাৰ মাকে লাজ কৰিব পাৰে। ঠিক আছে। মা, কোনে কাক লাজ কৰে মা? নহয় অ', দেউতাৰ লগত ভাত দিলে বিয়নীয়ে লাজ কৰিব পাৰে নহয়। আহক। থেংক ইউ। বেয়া নাপাব, মই ইমানবোৰ আইটেমছ খাব নোৱাৰোঁ। আচলতে মই অইলি ফুড একেবাৰে এভইড কৰোঁ। অ' বৌ, মায়ে এইবোৰ নাখায়। মায়ে অলিভ অইলেৰে বনোৱা ফুডছহে খায়। মা, এদিন খালে একো নহয়, খাওকচোন। মই অকল দাইল ভাত আৰু চালাডেই খাম, বেয়া নাপাব। আপোনালোকে বনোৱাৰ আগতে মোক এবাৰ সুধিব লাগিছিলে। মই ক'লোহেঁতেন নহয়, এনেই ইমান কষ্ট কৰিলে, ইমানবোৰ বস্তু বনাইছে। মাংস আনোতে ইমান দেরি করে দেই। মাংসখিনি আনোতে ইমান দেরি করে নেকি? ও, মই কেনেকৈ আনিছো তুমি কেনেকৈ বুঝিবা? বহা, সোনকালে খোৱা। কিন্তু মা আহি দেখিব লাগিলে দিব। তামাম টেষ্টি হৈছে। বৰষাৰ মাকে চাগে খাই বিৰাট ভাল পাইছে ন? আৰে ভালটো পাবই। তয়ো এইখনহে আনিব পালি, আৰু অকণমান লৈ আনা। মই নোৱাৰো। জানা, উফ, এইখিনিও মই নিজেই খাম বুলি ভণ্টিৰ পৰা আনিছো। একো নহয় জানা। দেউতা, মা ক'ত? ধেমালি কৰিছিলো, লোৱা চৰ্চি নিবা। জানা লৈ আহ, এইখিনি হেক কৰি লোৱা, আনিম তাৰপিছত।
লোৱা এই চেকখন, তোমাক যি লাগে কিনি ল'বা। বিশেষকৈ এটা টিভি আৰু এটা এচিত তোমাৰ ৰুমৰ বাবে কিনি ল'বা। লোৱা? নালাগে মা। নিজৰ মাকক না ক'ব নাপায় নহয়, লোৱা। থেংক ইউ মা, ইউ আৰ চ' চুইট। মই আজি বৌহঁতৰ আগত বহুত লাজ পাইছো। কিয়? বৰষাৰ মাকে এনেকে বিহেভ কৰিব নালাগিছিল। মনে মনে বহি আছ যে, কিবা কবি। এ মই আজি বৌহঁতৰ আগত বহুত লাজ পাইছো। কিয়? বৰষাৰ মাকে এনেকে বিহেভ কৰিব নালাগিছিল। যি হল হল, বাদ দে, সেইবিলাক কথা ধৰি থাকিব নালাগে। নহয় মা, মই বৰষাক এই বিষয়ে ক'ব লাগিব। তেওঁ তোমালোকৰ ভাৱনাৰ কোনো মূল্যই নিদিলে। সেইবোৰ এতিয়া ভাবি থাকিব নালাগে। চাচোন এই কাপোৰযোৰ কেনেকুৱা লাগিছে। ভাল লাগিছে, নতুন ল'লা? নহয় অ, এইযোৰ বিয়নীৰ কাৰণে লৈছো। কি? অলপ আগতে কি হ'ল তুমি পাহৰিলা? এতিয়া যে আকৌ নতুন কাপোৰ দিবলৈ ওলাইছা? নালাগে দিব। আরে, তেও তোমার মরম বুঝিয়ে না পায়। না পায় তেনে কবলে। আমার ঘরলে নতুন কই আলোহি আহিলে উপহার দিয়াটো নিয়ম। মা, কি নিয়মর কথা কইছে? এইজুর সুয়া তোমার মার কারণে লইছো। মা, এনেকুৱা নিয়মো ইয়াত আছে? দেটছ ভেৰি নাইচ মা। তগৰ, আমি আহিছো। কি হল বেটা? মায়ে দেখোন মোক টিফিনে নিয়া নাই। ও মা, কো মা, কোৱা মা, হুংকালে কৰা। আহিছো। টগৰ, টুকুৰ টিফিন। সৰি সৰি সৰি, একদম দেৰি হৈ গ'ল বেটা। শুনা, টিফিনত ৰুটি আৰু চব্জি দিছো, খাবা কিন্তু দেই। টিফিন আকৌ ঘূৰাই নানিবা। মা, কিয় ৰুটি চব্জি দিছা? কেক দিব লাগে। মাও মানে টুকু, মায়ে যিটো দিছে সেইটো ভালকৈ খাবা। আৰু ৰুটি চব্জি খালে মানুহ ষ্ট্ৰং হয়। আমাৰ ধুনু ছোৱালী নহয়, খাব ন? এতিয়া লেট কৰি থাকিব নালাগে, নহ'লে মেমে ক্লাছত সোমাব নিদিব নহয়। যোৱা বেটা। বোলা বোলা বোলা। দাদা, দাদা, আপুনি যাব ওলালেই? অঁ, তোমাৰ কিবা কাম আছিল নেকি? কাম মানে, ময়ো আপোনালোকৰ লগত বজাৰলৈ যাম বুলি ভাবিছিলোঁ। অভিক লগ ধৰিলোঁ,
অভি নাযায়। খুড়ি বজাৰ যাবা? কি কিনিবা? বহুত বস্তু কিনিম। তোমাক কিবা লাগিব? মোৰ জোতাযোৰ বেয়া হৈছে। টুকু, একো নহয় বৌ, মই টুকুৰ কাৰণে লৈ আহিম। টুকু আমাৰ এঞ্জেল হয় আৰু এঞ্জেলৰ আশা পূৰণ কৰিবই লাগিব। আচ্ছা বৰষা, আমি বজাৰলৈ গুচি গ'লে স্কুললৈ অলপ দেৰি হৈ যাব। অ'কে, আই আণ্ডাৰষ্টেণ্ড, আপুনি যাওক, মই অভিক আকৌ জোৰ দিওঁ। বৌ, আপুনি এবাৰ অভিক কওক না। কম দিয়া। মা, খুড়ী, বাই বাই। বাই বাই। বাই বাই। যোৱা। বৰষা, তোমাৰ বাৰু কি কি বস্তু কিনিবলগীয়া আছে? এটা কাম কৰা, নহ'লে নিবেদিতাক লৈ গুচি যোৱা। নাই নাই, নহ'ব, কাৰণ মোৰ লিষ্ট দীঘল, জেন্সলে ভাল হয়। আগবঢ়ালে